bisa kecil itu udah keren banget. Ye dedi diye bir dedi. İsmi ne? Ye mat dedi. Ye siz mat dedi ha. Ali namak dedi. Ali namak dedi ha. Morning, bu kadar bir kumala kadar çok kumala ne? Aru kumala kadar kumala ne? Sir, bu sene de kumala kadar video lambu kumala kadar suaga çok kumala ise. Aru ediyor sağ, bu kadar da video kumala kadar suaga çok kumala ise. Aru ediyor Kena. Ya sah. Tuh, lagi kena kasih. Mana kan? Aku ekdown pernah tu poni. Mana miss ke? Ya sah. Tuh pakai lagi kan? Lagi satu poni. Aku tu poni kau tu. Pernah ekdown tu dia. Aku rudal punya satu agan. Aru. Ya. Jadi bukia semua tinggi sangat tinggi tu entah apa kau kau ini. Ini asal kau tu sebenarnya. Kau mesti ada ni, kita nak khayal, khayal pelak entah macam mana. Mama kau pun lompat sah. Jadi kau mesti ada ke mana hati yang khayal sah. Kaju, biskut, jus, ukma, tu ukma no. Oh ya. Yang kau bilang ni payo. Oh, tapi aku khayal kan? Oh, skin lekis kapan? Oh, dia dah lama. Aku tak lekis kapan? Tak kau begini. Jadi ni mereka biskut thailo, thai as well, itu itu. लगी से घर भी लग इधर लहर लहर तो नले नामिया से मने खेकाने कोई लो सॉक्सन बाय मानो कौन मान देखी से घर भी लग सॉक्सन सॉक्सन नामिया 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 नामी कोला ऐसा आपको मना देता आगे आगे मोर पीछे पीछे देता आगे ऐसे मुख्य मुख्य कुछ नहीं ना बोल बोल खा लोगे बोल मोर दुनिया मुस्तफा देखी सुनी हो हल लगी से इमान फुंडोर लगी से सब की खुंदर लगी से सन्ना यहाँ पर तो भीतर एकदम इधर बैग वाले आ गया सु बैग नहीं बोले इधर हम आग बाहे को लोग आपको मायना हाथों के बैग तो लोई लो लोई पहले आपको आप लोगों को लॉक पाया सु बाहे का पूरी बैग तो देखा दो पहले मैंने किसको किन्हों को बुते किन्हीं कंपनी के साथ आको या यार तू ठीक नामिलो बस कहीं गोलो बैग वाव सोले क्या मायने हैं मैं कुछ कहीं कहीं आगे सबसे क्या हॉल लेना अजी बहुत को पिसे फ्लैट कम गर्म में खबर दिसो को मार हाँ अजी फ्लैट कम बहुत को पिसे ओ बाकी हम अपने सॉर्ट बोल जाए ना है कहने अजी बताओ तो बैग कहने ओ है कहने बाव को पिसे हलो पिसे पिलो को लग भले ट्रेन जब लगे ट्रेन लगे भय लगे से बहुत रिक्स लै पे पालो ये तो सौ इतना चेन्नई एयरपोर्ट बेग लगे बेग कत बस बेग तो आम बेमार ना ना हुआ जुए पुहिसे कृष्ण एनेक जुए पुहिसे स्वेटर मैं गोटे गरम कपड़े लैल तक ठंडा पाँ
আৰু একে হেৰি ফ্লাইটৰ ভিতৰত একদম হাঁচিয়াই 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 আহি আছো, এইখনত নাকৰ খেঙুন মুচি মুচি। ইয়াত ভাল হৈছে বাৰু, এতিয়া মানে ৰ'দটো পাই পেলাই ইমান গাটো ভাল লাগিছে নহয়। এয়া চাওক, এতিয়া টেক্সিলৈ আহি আছো, টেক্সি লৈ লওঁ, লৈ পেলাই একে হোটেলতহে লগ পামগৈ আৰু, ৰাস্তাত পাবও পাওঁ, চাই থাকক। এতিয়া আমাৰ টেক্সি আহি গ'ল, ইয়াত ধুনীয়াকৈ বহোঁ, বহি পেলাই একদম থাউজেণ্ড লেক যাওঁ হোটেল, কাকো মাথা ঘূৰাই কাকো আগত। আমাৰ এইফালে আমাৰ মাইনা ঠিক আছে ন, মাইনা চেন্নাই ৰাস্তা মাজত আছে, ওপৰত পুৰা ফ্লাইঅভাৰ এনেকৈ পুৰা ধুনীয়াকৈ চলাই আছে গাড়ী, আকৌ আগফালে বহিছে, যাম পাই বোলো যাম এতিয়া একদম ধুনীয়াকৈ ইয়াৰ ৰুম চুম লৈ ল'লোঁ। কেনেকুৱা লাগিছে ৰুমটো মাইনা? ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে। এয়া ধুনীয়াকৈ লৈ লৈছোঁ, এতিয়া প্ৰথমতে ভাতটো খাই লওঁ, লৈ পেলাই আকৌ আপোনালোকক লগ পাই আছোঁ। ভাল লাগিছে ৰুমটোতো, ধুনীয়াকৈ ফ্ৰেছ হৈ পেলাই হোটেলৰ পৰা ওলাইছোঁ। এতিয়া ভাতকেইটা খাই লওঁ, ভাতকেইটা খাই পেলাই মানে বাহিৰে বাহিৰে এতিয়া কাগজ লৈ লৈছোঁ, একদম মেডিকেলত সোমামগৈ। ৰাতিপুৱাৰ পৰা একোৱে খোৱা নাই, ফ্লাইটতে যি খোৱা এটা দুটা আৰু। এয়া খাই ল'লো, ভোক লাগিছে, ভোক লাগিছে, ধুনীয়া মতা আমি আছে ন। ধুনীয়াকৈ এপলৰ পৰা ওলালোঁ আৰু আপোনালোককে কওঁ যে মোৰ আজি চাৰিটামান পৰীক্ষা কৰিলে, কৰি পেলাই ডক্টৰে পাইছে বাৰু অকণমান কিবা এটা, সেইটো আপোনালোকক কাইলৈ টেষ্টখিনি গণ্ডগোল হৈ গ'ল, গণ্ডগোল গ'ল, মনটো বেয়া লাগিছে মানে, ডক্টৰে কৈছে তথাপিতো বহুত দীঘলীয়াকৈ ট্ৰিটমেণ্ট কৰিব লাগিব বুলি কৈছে, ইমানতে যে আহিলোঁ বহুত ভাল বুলি কৈছে হয়। আৰু মাইনাই ক'ব বাৰু কি হৈছে বেমাৰটো, কিন্তু ময়ো আপোনালোকক একদম আজি নকওঁ, আমিও সঠিককৈ গম পোৱা নাই কি হৈছে কি নাই হৈ, কিন্তু ডক্টৰে কোৱা মতে গম পাইছোঁ যে ভিতৰত মানে পুৰা ইনফেকশ্যন হয়, মানে ঘাঁ নিচিনা হৈ গৈছে বুলি, ঔষধ খাই ভাল হ'ব লাগে, ফুলি গৈছে, কালি টেষ্ট কৰিব, যদি ঔষধ খাই ভাল হয় তেতিয়া ভালেই, নহ'লে আৰু অপাৰেশ্যন চপাৰেশ্যন কৰিব লাগিলে আৰু বেয়া লাগিব। ভয় খাইছেনে? ভয় ভয় কৈছোঁ, ভয় খাইছেনে? নাই নাই ভয় কৰা নাই, একো নহয়, একো নহয়, তেনেকুৱা নহয়, গতিকে আগলৈকে দেখুৱাই আছোঁ, চাই থাকক। অঁ আহি আছোঁ এতিয়া এপল'ৰ পৰা, ভিতৰত ভিতৰত ভিডিঅ' কৰিব নিদিয়া যে সেইকাৰণে বাহিৰত আহি কৈছিলি, কিন্তু একদম তেতিয়া এতিয়া অকণমান কিবা এটা মানে ভাত কেইটামান খালোঁ কাৰণে আজি এটা টেষ্ট নহ'ল, আৰু কাইলৈ ৰাতিপুৱা সোনকালে মাতিছে সেইটো টেষ্ট কৰিবলৈ, খালী পেটত আহিব লাগিব কাইলৈ, সেইটো টেষ্ট কৰাৰ পিছত এসোপাতে একে অক্টগাল পইচা গৈছে, বা যিগাল টেষ্ট কৰিছে মুখৰ মানে উশাহৰ বহুত টেষ্ট কৰিছে মানে, তাৰমানে মোৰ মোৰ বস্তুটো এনেকুৱা যিটো মানে উশাহৰ নলীডাল সেইডাল কিবা জাম হৈছে বুলি কৈছে, আৰু অঁ জাম হৈছে বুলি কৈছে, সেইটোৱে কথা, আৰু বাকীখিনি মাইনাই ক'ব দেই, আপোনালোকে চাই থাকিব আৰু। একদম ধুনীয়াকৈ হোটেল পালোহি, মানে হস্পিটেলৰ পৰা বাহিৰে বাহিৰে একদম হোটেল পালোহি, চাওক বেগ চেগ একদম খেলি মেলি কৰি থৈছোঁ, পাই পেলাই মানে এতিয়া ভাবিছোঁ ধুনীয়াকৈ অলপ ফ্ৰেছ হৈ লওঁ, ফ্ৰেছ হৈ পেলাই অকণমান অকণ কাকোহঁতে ওলাই যাওঁ বুলি কৈছে, যিহেতুকে এতিয়া ডক্টৰৰ কাম নাই আৰু, আৰু মই আপোনালোকক কওঁ এইখিনিতে, ডক্টৰে মোক এটা কথাই কৈছে যে বেমাৰটো মোৰ পুৰণা হৈছে যে আপোনালোকক কৈছিলোঁ, সেইকাৰণে মানে এতিয়া মানে মোৰ উশাহৰ নলীত অকণমান জাম হৈছে, সেই বস্তুটো মানে এতিয়া পূৰা ফুলি আছে মোৰ, মই আপোনালোকক কৈছোঁ যে মোৰ মাতটো বহি গৈছে, কিবা মানে চৰ্দি লাগি আছে, জ্বৰ জ্বৰ লাগে, অকণমান ইনফেকশ্যন পাইছে বস্তুটো, মানে এতিয়া মোক আজি মানে এতিয়া ছবি ইয়াত দেখাই দিছে আৰু, মানে একদম থাকিব লাগে ইমানখিনি, এতিয়া ফুলি পেলাই মানে মস্ত হৈ গৈছে, সেইকাৰণে মোৰ শ্বাস প্ৰশ্বাস লোৱাত মানে অকণমান প্ৰব্লেম পাইছে, ডক্টৰে কৈছে মেডিচিন খালে ভাল হ'ব বুলি কৈছে বাৰু, তথাপিতো কাইলৈ মানে খালী পেটত আৰু এটা আছে, সেইটো 10,000 লৈছে, যোনটো খালী পেটত মানে মোৰ পৰীক্ষা কৰিব সেইটো 10,000 লৈছে, আৰু আজিখিনি টেষ্ট কৰোঁতে মোৰ 13,700 টকা গৈছে, আজিৰ টেষ্টখিনিত মোৰ 13,700 গৈছে, আৰু কাইলৈ যিটো মোৰ খালী পেটত টেষ্ট মানে কৰিব সেইটো মানে 10,000 লৈছে, তাৰপিছত মেডিচিনটো এক্সট্ৰা, আৰু কি এক্সাম কৰিব লাগে কাইলৈ চোৱাৰ পিছত ক'ব আৰু,
কিন্তু বাকী আজি যোনখিনি কৰিলোঁ এক্সাম মানে খোৱাৰ পিছত যোনখিনি কৰিব দিছিলে সেইখিনি মানে গোটেইখিনি ৰিপৰ্টখিনি পালোঁ আৰু ডক্টৰে মানে কৈছে কাইলৈ ৰিপৰ্ট চাই পেলাইহে মোক মেডিচিন দিব আৰু এটা কথা এইখিনিতে ভাল লাগিছে ভিতৰত মোৰ মানে যিমানে মই ছাৰে সুধিছে মোক ডক্টৰে সুধিছে মানে কাহিলে কৰিলে আপোনাৰ তেজ ওলায় নেকি মোৰ আজিলৈকে তেজ ওলোৱা নাই অকণমানো মোৰ তেজ নোলায় খালি মোৰ কাহো নহয় তেনেকৈ যেতিয়া বেমাৰটো হয় তেতিয়াহে মোৰ অকণমান কফে খোপা মাৰি ধৰে এইকণ জেগা গোটেইখিনি খুলি পেলাই কৈছোঁ আৰু মানে তেখেতে তেতিয়া কৈছে মানে আমাৰ নগাঁৱত এপল'ৰ চেণ্টাৰ এটা আছে তেখেতে 3 মাহৰ মূৰে মূৰে বহে সেইকাৰণে মোক কৈছে বোলে মই তালৈ যাম আৰু মোক কাৰ্ডো দিছে মোক যোগাযোগ কৰিবলৈ দিছে সেইকাৰণে মানে মই এতিয়া ভাল লাগিছে তাতে মই লগ পাব পাৰিম ছাৰক আৰু ঔষধটো মই হয়তো 4-5 বছৰ খাব লাগিব মানে মোক দীঘলীয়াকৈ দিছে ঔষধটো খাবলৈ সেইটোৱে আপোনালোকক ক'লোঁ আৰু এতিয়া ধুনীয়াকৈ অলপ ফ্ৰেছ হওঁ ফ্ৰেছ হৈ পেলাই আপোনালোকক আকৌ মই লগ পাই আছোঁ গা পা ধুই লওঁ ধুনীয়াকৈ ফ্ৰেছ হ'লেও হৈ পেলাই একদম বিছনাত বাগৰি দিছোঁ অকণমান আৰু আপোনালোকক কওঁ এতিয়ানো কিনো কৰিম এতিয়া হোটেলৰ ভিতৰতনো সোমাই থাকিম কেনেকৈ কাকু মাইনাই কৈছে তেহেঁতে এতিয়া অকণ হেৰি কৰিছে মানে বাথৰুমলৈ গৈছে কাকু মাইনাই কৈছে বোলে মা এতিয়ানো কিনো কৰিম অকণমান ওলাই যাওঁ ওলাই গ'লেও অকণ মনটো ভাল লাগিব অকণ ওলাই যাওঁ ব'লা সেইকাৰণে এতিয়া ফ্ৰেছ হ'লোঁ আৰু ভাবিছোঁ সিহঁতৰ লগতে অকণমান ওলাই যাওঁ মই ভিতৰত থাকিলে এনেহে কিবাকিবি আহি থাকিব মনলৈ ভাব আৰু ভাবিছোঁ ভিডিঅ'টো আৰু আগবঢ়াই নাথাকোঁ আৰু আপোনালোকে কাইলৈ ভিডিঅ'টো চাব সকলোখিনি গম পাব মোৰ কি হৈছে কি নাই হোৱা বাকীখিনি কাইলৈ যেতিয়া ডক্টৰে দিব আপোনালোকে পিছৰ ভিডিঅ'ত গম পাব ডক্টৰৰ ৰিপৰ্টত কি ক'লে ডক্টৰে মোক কি খাব মানা কৰিছে কি খাবলৈ দিছে গোটেইখিনি মই আপোনালোকক ভিডিঅ'ৰ মাধ্যমেৰে মানে জনাবলৈ চেষ্টা কৰিম যিহেতুকে আপোনালোকেও মানে মনত খুৰধৰণি লাগি আছে মোৰ কি হৈছে কি হৈছে সেয়াই এতিয়া আপোনালোকে মাতটো ধৰিব পাৰিছে মই অসুস্থ হয় তথাপিতো মনত একদম পূৰা উদ্যম লৈ লৈছোঁ যি হ'ব দেখা যাব মানে জন্ম ল'লে মৃত্যু আছে গতিকে চেষ্টা কৰি চাওঁ এবাৰ ভাল হওক বেমাৰটো নহ'লে নাই আৰু যি আছে কপালত সেয়াই হ'ব কাকো মাইনাকো কৈ দিছোঁ এতিয়া কপালত যি আছে সেয়াই হ'ব আৰু সেইকাৰণে ভাবিছোঁ সিহঁতৰ লগতে অকণমান এতিয়া ওলাই যাওঁ আৰু ভিডিঅ'টো আৰু বেছিকৈ কৰি নাথাকোঁ আৰু ভিডিঅ' বুলি নহয় আপোনালোকে জানিবলৈ যেতিয়া বিচাৰি আছে মোৰ কি হৈছে কি নাই সেইকাৰণেহে আপোনালোকক প্ৰত্যেকটো কথা জনাব লাগিব যিহেতুকে আপোনালোক মোৰ এতিয়া ফেমিলি মেম্বাৰ মানে পৰিয়ালবৰ্গ আপোনালোক মোৰ সেইকাৰণে মই আপোনালোকক প্ৰত্যেকটো কথাই জনাওঁ জনালে তেতিয়া আপোনালোকে মোক অকণমান হ'লেও কিবা এটা পৰামৰ্শ দিব সেইকাৰণে মই আপোনালোকক জনাওঁ আজি মই ভিডিঅ'টো লাইক কৰিবলৈ নিদিওঁ ছাবস্ক্ৰাইব কৰিবলৈও নিদিওঁ একো কৰিবলৈ নিদিওঁ খালি আপোনালোকে মোৰ কথাখিনি জানকহে দেই মই সেইকাৰণেহে আপোনালোকক এনেকৈ জনাই আছোঁ মানে কথাখিনি ভিডিঅ'ৰ যোগেদিয়ে জনাইছোঁ আৰু মই কেনেকৈ জনাম ফোনটোতো কৰিব নোৱাৰোঁ সেইকাৰণে এনেকৈয়ে জনালোঁ গতিকে আপোনালোকে বেয়া চেয়া নাপাব আৰু এতিয়াও কৈছোঁ যোনসকলে কমেণ্ট কৰিছিলে তেখেতসকলক বহুত বহুত অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ সকলোকে মই সুস্থ হৈ যাওঁ তাৰপিছত ধুনীয়াকৈ মই আপোনালোকৰ কমেণ্টসমূহ যোনে দিছিলে তেখেতসকলৰ নাম ক'ম আৰু জন্মদিনৰো কাইলৈ হ'ল মই এইকেইদিন ভুল হৈ আছে মানে কি হৈ আছে নিজে ক'ব পৰা নাই ভিডিঅ'সমূহ এইকেইদিন ভুল হৈ আছে মোৰ তাৰিখটো এতিয়া মই আপোনালোকক আকৌ কৈছোঁ 11 তাৰিখ পৰিছে কাইলৈ 11 তাৰিখে যোনসকলৰ জন্মদিন তেখেতসকলকো মোৰ ফালৰ পৰা বহুত বহুত জন্মদিনৰ শুভেচ্ছা জনাইছোঁ অসুস্থ দেহাই হ'লেও শুভেচ্ছা জনাইছোঁ সুন্দৰ স্বাস্থ্যৰ গৰাকী হৈ থাকা দেই সকলো সেয়াই আৰু এতিয়া ইমানতে সামৰণি মাৰিছোঁ গতিকে আপোনালোকক আকৌ ইয়াৰ পৰা মানে সেৱা জনাইছোঁ আৰু মই যাতে ভাল হওঁ আপোনালোকে মোক অকণমান হ'লেও আশীৰ্বাদ কৰিব দেই গতিকে আজিলৈ বাই বাই শুভৰাত্ৰি